কবি নন্দকিশোর আগরওয়ালা আৰু নাই দেৰগাঁও চহৰৰ মাৰুৱাৰী সম্প্ৰদায়ৰ সমাজসেৱক কবি বিশিষ্ট ব্যৱসায়ী নন্দকিশোর আগরওয়ালার মৃত্যুর বাতৰি বিয়পি পড়ার লগে লগে দেৰগাঁও চহৰত শোকৰ ছায়াই আৱৰি ধৰিছে। দেৰগাঁৱৰ এগৰাকী বিশিষ্ট কবি আৰু ব্যৱসায়ী নন্দকিশোর আগরওয়ালা দেৱৰ যোৱাৰাতি মৃত্যু হৈছে। আমি অতিশয় মৰ্মাহত হৈছোঁ। দেৰগাঁৱৰ ব্যক্তি আছিল, বিভিন্ন সামাজিক অনুষ্ঠানৰ লগত জড়িত আছিল। যোৱা বছৰ তেখেতৰ এখন কবিতা পুথিও উন্মোচন কৰা হৈছে আৰু তেখেতে অসমীয়া সংস্কৃতিলৈ যি অৱদান আগবঢ়াই থৈ গৈছে আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। তেখেতৰ মৃত্যুত অসম সাহিত্যসভা আৰু গোলাঘাট জিলা সাহিত্যসভাৰ হৈ মই অসম সাহিত্যসভাৰ কাৰ্যনিৰ্বাহক তপনজনক বৰবৰাই শোক প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ পৰিয়ালৰ অসম তত্ত্ব পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। দেউতা এজন ভাল কবি আছিলে আৰু আমাৰ ইয়াত তেখেতৰ জন্মদিনাখন যোৱা বছৰ আমি এটা অনুষ্ঠান পাতিছিলোঁ ইয়াত নদী আৰু নাৰী নদী আৰু নাৰী যুৱ মঞ্চৰ হৈ ইয়াত আমাৰ ইয়াত অনুষ্ঠান পতা হৈছিলে। তেখেতৰ মৃত্যুত আজি বৃহত্তৰ যুৱ মঞ্চ দেৰগাঁও বৃহত্তৰ যুৱ মঞ্চ দেৰগাঁও ব্যৱসায়ী সন্থা আৰু সাহিত্যসভাই আজি খুব প্ৰকাশ কৰে আহি জ্যেষ্ঠ ব্যক্তিজনে জীৱিত কালত কৰা কৰ্ম ৰাইজে পাহৰিব পৰা নাই। তেখেতৰ মৃত্যুত সদৌ অসম সাহিত্য সভা, অখিল ভাৰতীয় পত্ৰকাৰ মহাসভা, বৃহত্তৰ অসমীয়া যুৱ মঞ্চ, দেৰগাঁও ব্যৱসায়ী সন্থা, নদী আৰু নাৰী কবিতা গোট আৰু দেৰগাঁওবাসী ৰাইজে গভীৰ শোক প্ৰকাশ কৰে। দেৰগাঁৱৰ পৰা সত্যজিৎ হাজৰিকা, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।